জৰহাটৰ ৰজাবাৰী বৌদ্ধ মন্দিৰৰ সমীপতে উদ্ধাৰ কৰা হৈছে এটা মহিলাৰ মৃতদেহ ৰেললাইনৰ সমীপতে উলংগ অৱস্থাত উদ্ধাৰ কৰা হৈছে মহিলাগৰাকীৰ মৃতদেহটো কোনো লোকে মহিলাগৰাকীক ঘৰখন কৰি তাত পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে কিছু সময় আগলৈকে অচেতন অৱস্থাত আছিল যদিও ইতিমধ্যে মৃত্যু ঘটিছে মহিলাগৰাকীৰ আৰু মহিলাগৰাকীৰ গাত আঘাতৰ চিন স্পষ্ট হৈ আছে কোনে মহিলাগৰাকীক এই ধৰণে হত্যা করলে আর কোনে মহিলাগৰাকীক এই অবস্থা তাত পেলাই থৈ গৈছিল যোৰহাটৰ ৰজাবাৰী বৌদ্ধ মন্দিৰৰ সমীপৰ এই ঘটনাই যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে ৰেল লাইনৰ সমীপতে উলংগ অৱস্থাত উদ্ধাৰ কৰা হৈছে মহিলাগৰাকীৰ মৃতদেহ কিছু সময় আগলৈকে অচেতন অৱস্থাত আছিল আৰু তাৰপিছত মৃত্যু খাব দিছে ইতিমধ্যে আৰু ৰেল লাইনৰ সমীপত যথেষ্ট প্ৰতিক্ৰিয়া দেখা গৈছে এই মুহূৰ্তত আমি সংযুক্ত হৈছো যোৰহাটৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক গৌতম বৰাৰ সৈতে গৌতম আপোনাৰ ওচৰলৈ আহিছো হয় নিশ্চয়কৈ গীতাশ্রী সভ্য সমাজক লজ্জানত করা এটা ঘটনা এগৰাকী মহিলাৰ মৃতদেহ পুৱা ছয় বজাত স্থানীয় লোকে প্রত্যক্ষ করেছিল যোৰহাটৰ মাজমজিয়ার গোড়ালির কাষত উলঙ্গ অবস্থাত পড়ে আসে মহিলাগৰাকী শরীরত জখম আসে 108লৈ ফোন করেছিল স্থানীয় লোকে কিন্তু 10 বজালৈকে যোৰহাট আরক্ষীয় খাৰ নেপালে যোৰহাট আরক্ষী কোনো লোক ইয়াত উপস্থিত নহল আরক্ষীকো খবর দিছিল ঠিক সেইদরে 108ক খবর দিছিল বর্তমান 5-6 ঘণ্টা উকলি গৈছে যেতিয়া সাংবাদিক আহি উপস্থিত হ'ল যেতিয়া টিভি স্ক্ৰীণত ব্ৰেকিং লাইন আহিলে তেতিয়া যোৰহাটৰ আৰক্ষী আহি বৰ্তমান ঘটনাস্থলীত উপস্থিত হৈছে আমি ডিজিপি মহোদয়ক আহ্বান জনাইছো যে এয়াই হৈছে স্মাৰ্ট পুলিচৰ নমুনা এগৰাকী মহিলা উলংগ অৱস্থাত যোৰহাট নগৰৰ ৰাজপথৰ কাষত 5-6 ঘণ্টা ধৰি পৰি আছিলে স্থানীয় লোকসকলে সেয়া দেখা পাই খবৰ দিছে 108ক ফোন কৰিছে মহিলাগৰাকীৰ শৰীৰত আঘাতৰ চিন আছিলে আমাক খবৰ দিছিলে আমি লগে লগে মহিলাসকলক স্থানীয় লোকক কৈছিলোঁ যে মহিলাগৰাকী কিবা যদি কাপোৰ আছে ঢাকি দিয়ক আৰু তেওঁক খবৰ লওক তাৰপিছত আহি আমি উপস্থিত হৈছোঁ আমি উপস্থিত হোৱাৰো বৰ্তমান 1 ঘণ্টা পাৰ হৈ গৈছে বৰ্তমান যোৰহাটৰ আৰক্ষী দল আহি উপস্থিত হৈছেহি আৰু ইতিমধ্যে অতি কৰুণভাৱে হয়তো মহিলাগৰাকীৰ মৃত্যু হৈছে স্থানীয় লোক আছে মই জানিবলৈ চেষ্টা কৰিম তাৰপিছত আমি ঘটনাস্থলী দেখুৱাম গীতাশ্রী যে বাইদেউ কেইটা বজাত দেখা পাইছিল আপুনি মহিলাগৰাকী কেনে অৱস্থাত আছিলে মই দেখা পাওঁতে 6টা বাজিছিলে পুৰা আৰু তেওঁ মই শুই উঠি মানে জাষ্ট মানুহজনীকে চাব গৈছোঁ তেওঁ যিটো অৱস্থাত আছিলে মই চাই বহুত দুখ লাগিছিলে লগালগ কাপোৰ এখনে দি ঢাকি দিব খুজিছিলোঁ উলংগ অৱস্থাত আছিলে পুৰা উলংগ অৱস্থাত আছিলে সেই সময়ত ক'ত পৰি আছিলে সেই ৰেললাইনি কিনাৰতে পৰি আছিলে অঁ তাৰপিছত লাহে লাহে মানুহজনীক আমি ভূত কৰাৰ পিছতো উঠাব নোৱাৰি লাষ্টত গৈ মানুহজনী ভূত তলত পৰি যাব লৈছিলে তেতিয়া উপায় নাপায় মানুহ 3-4জনী মিলি তাই কথা কৈ আছিলে তেতিয়া কথা কৈ আছিলে তেতিয়ালৈকে একদম ধুনীয়াকে কথা কৈ আছিলে মানুহজনীক আমি 2-3বাৰ পানী খুৱাইছো লোকে কেতিয়া ফোন কৰিছিলে মই 6টা বজাত ফোন কৰিছো কি ক'লে তেতিয়া তাৰপৰা তেতিয়া ক'লে বোলে মোৰ লগত এতিয়া মানুহ নাই বোলে গাড়ী এটা যাব নোৱাৰে অকমান আপুনি অপেক্ষা কৰক অপেক্ষা কৰোঁতে এটা 10টা বাজি পাৰ হ'ল চাগে কিন্তু এতিয়ালৈকে 108 নাহিলে আৰু এই জেষ্ট পুলিচ আহিছে মহিলাগৰাকী প্ৰায় বৰপেটাৰ বুলি কৈছে তেওঁৰ নামো কৈছিলে আৰু তেওঁ নিজৰ মুখেদি নিজৰ ফোন নম্বৰ ঘৰৰ এড্ৰেছ দিছে উপস্থিত হোৱা নাই মহিলাগৰাকীৰ এই অৱস্থা আৰক্ষীৰ কি কৈছে আৰক্ষীৰ ভাষ্য কি গৌতম হয় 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 নিশ্চয় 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 গীতাশ্রী যে আৰক্ষীৰ যোৰহাটৰ স্মাৰ্ট আৰক্ষীৰ ৰূপ চক যে যোৰহাটৰ ৰাজপথত যদি আমি চাওঁ যে চিনামৰা আউটপোষ্টৰ পৰা এই স্থানলৈ হয়তো 2 কিলোমিটাৰ হ'ব আৰু যোৰহাট সদৰ থানাৰ পৰা এই স্থানলৈ মাত্ৰ 2 কিলোমিটাৰ হ'ব এগৰাকী মহিলা পুৱা 5 বজাৰ পৰা এই স্থানত উলংগ অৱস্থাত পৰি আছিলে প্ৰথম অৱস্থাত উলংগ অৱস্থাত আছিলে হয়তো মহিলাগৰাকী কোনো লোকে বলাৎকাৰো কৰিব পাৰে শৰীৰত আঘাত আছিলে কোনো লোকে হয়তো এই অংশদি যোৱাত ট্ৰেইনৰ পৰা পেলাই থৈ যাব পাৰে কিন্তু 5-6 ঘণ্টা উকলি গ'ল আৰক্ষীয়ে নাজানিলে যেতিয়া সাংবাদিক আহি উপস্থিত হৈছে তাৰপিছত হয়তো আৰক্ষীয়ে জানিব পাৰিছে আৰু আমি আৰক্ষীৰ পৰাও জানিবলৈ চেষ্টা কৰিম গৌতম চিকিৎসক উপস্থিত আছে নে নাই তাত চিকিৎসক উপস্থিত মহিলাগৰাকী তাত মৃত্যু ঘটিছে বুলি নিশ্চিত হৈছে নেকি আপোনালোকে জনা নাছিল নেকি আমি জনা নাছিলোঁ নেকি জনা নাছিলোঁ ফোন কৰিছে এতিয়া আহিছোঁ আৰু কেতিয়া গম পাইছে মই হৰ থানা থাকোঁতে গম পাইছিলোঁ মানে কেতিয়াবা কিমান সময় আগত কিমান সময় আৰু এক্সেক্ট ক'ব নোৱাৰিম নহয় এতিয়া টাইমটো হয় গীতাশ্রী চক যোৰহাট আৰক্ষী আমি পুনৰবাৰ জনাইছো ডিপি সিং ডাঙৰীয়া ডিজিপি মহোদয় আপোনালোকে প্ৰত্যক্ষ কৰক যে যোৰহাট নগৰৰ পৰা মাত্ৰ 2 কিলোমিটাৰ নিলগত গোড়ালিৰ কাষত এগৰাকী উলংগ মহিলা পৰি আছিলে চিৎকাৰ কৰি আছিলে আৰ্তনাদ কৰি আছিলে কিন্তু যোৰহাটৰ কোনো এখন থানা বা আউটপোষ্টৰ আৰক্ষীয়ে কিন্তু সেই বিষয়ে নাজানিলে আৰু ইতিমধ্যে 108ক খবৰ দিয়া হৈছিলে কিন্তু কোনো নাহিলে মহিলাগৰাকীক বচাবৰ বাবে যিহেতু এটা মেডিকেল লিগেল কেছ
হব পাৰে সেইকাৰণে স্থানীয় লোকসকলেও বিমূৰত পৰিছিলে, সাংবাদিকো বিমূৰত পৰিছিলে, এতিয়া কি কৰিব? কিন্তু আমি দেখুৱাইছোঁ যে যদি সম্ভৱ হয় আমি দেখুৱাইছোঁ যে মহিলাগৰাকী এতিয়াও পৰি আছে, মৃতদেহ পৰি আছে, হয়তো আমি নিশ্চিত নহয় যে মহিলাগৰাকীৰ মৃত্যু হৈছে নাই হোৱা। আৰক্ষী গৈ পাইছে, এতিয়া চিকিৎসক লৈ গৈ পাইছে নে আৰক্ষী, সেই কথাটো সুধক তেওঁলোকক। হয় নাই, আৰক্ষী আহিছে, আমি দেখিবলৈ পাইছোঁ আৰক্ষীয়ে কিছু সময় পূৰ্বে এই বিষয়ে জানিব পাৰিছে বুলি গম পাইছে। আৰু ইয়াৰ পূৰ্বে গীতাশ্ৰী, আমি ধাৰাবাহিকভাৱে নিউজ 18 অসম নৰ্থ ইষ্টৰ বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ যে যোৰহাট আৰক্ষীত প্ৰকৃততে কি হৈ আছে, যে কিয় খবৰ নাপায়। দুমাহত প্ৰায় 70-80খন বাইক চুৰ হৈছে, বাইক চুৰ ধৰিব পৰা নাই। দিনৰ আমি দেখিবলৈ পাইছোঁ ছ'চিয়েল মিডিয়াত এটা ট্ৰেণ্ড হৈছে যে যোৰহাটৰ ঘৰে ঘৰে দিনতে চুৰি হৈছে, আৰক্ষীয়ে একো কৰিব পৰা নাই। তাতোতকৈ ডাঙৰ কথা যে এগৰাকী মহিলা ৰাজপথৰ কাষত উলংগ অৱস্থাত আঘাতপ্ৰাপ্ত হৈ পৰি থাকিলে, 5-6 ঘণ্টা পৰি থাকিলে, 108 একো নকৰিলে, যোৰহাট আৰক্ষীয়ে এই বিষয়ে কোনো অৱগত নহ'ল। আৰু প্ৰায় 1 ঘণ্টা পূৰ্বে স্থানীয় লোকে জানিবলৈ দিয়া মতে যে মহিলাগৰাকীয়ে শেষ নিশ্বাস ত্যাগ কৰিছে। তাৰ পূৰ্বে মহিলাগৰাকীয়ে নিজৰ ঘৰৰ নম্বৰ দি থৈ গৈছে, তেওঁ কোনে এই অৱস্থা কৰিছে সেইখন নম্বৰটো জনাইছে। মহিলাগৰাকী বৰপেটাৰ বুলি কোৱা হৈছে, কিন্তু এখন অতি পুতৌজনক ছবি আমি দেখিবলৈ পাইছোঁ যোৰহাটত। আৰু ইয়াৰ পিছতো যদি মুখ্যমন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰে, হয়তো ইয়াতকৈও ভয়ংকৰ ঘটনা যোৰহাটত সংঘটিত হ'বলৈ পাব। কিয়নো আমি দেখিবলৈ পাইছোঁ যে DGP ডাঙৰীয়াই শিৱসাগৰত পাইলট প্ৰজেক্ট আৰম্ভ কৰিছে শিশু আৰু মহিলাৰ সুৰক্ষাৰ বাবে, কিন্তু যোৰহাটৰ নগৰত আমি দেখিবলৈ পালোঁ ৰজাবাৰীত যি ভাৰতীয় চাহ বোৰ্ডৰ সন্মুখতে এই ঘটনা সংঘটিত হৈছে। এগৰাকী মহিলা প্ৰাতঃ ভ্ৰমণলৈ অহা লোকসকলে দেখা পাইছে যে উলংগ অৱস্থাত মহিলাগৰাকী ঘণ্টাৰ পিছত ঘণ্টা ধৰি পৰি থাকিছিল, আৰু 108ক বাৰম্বাৰ স্থানীয় লোকে ফোন কৰিছে, তেওঁলোকে লাভ কৰা নাই কোনো ধৰণৰ খবৰ, তেওঁলোকৰ পৰা 108ৰ পৰা কোনো সঁহাৰি নাপালে, মানুহ নাই বুলি কৈ 108ে গোটেই বিষয়টোৰ পৰা ফালৰি কাটিৰে, আৰু যি অভিযোগ স্থানীয় ৰাইজে উত্থাপন কৰিছে সঁচাকৈ কিন্তু চিন্তনীয় বিষয়। যি সময়ত গৌতম আমি স্বাস্থ্য বিভাগৰ এটা উন্নতিক লৈ আমি কথাবোৰ জানিছোঁ, স্বাস্থ্য বিভাগৰ উন্নতি হোৱাৰ কথা দাবী কৰা হৈছে, স্বাস্থ্য বিভাগে অমুক কৰিছে তমুক কৰিছে কোৱা হৈছে, কিন্তু স্বাস্থ্য বিভাগৰ যিখিনি বেছিক সুবিধা দিব লাগে, 108লৈকে মানুহে যেতিয়া জৰুৰীকালীনভাৱে ফোন কৰি পেলাই 108ক আহিবলৈ কয়, আৰু 108ৰ বিষয়ে এয়া প্ৰথমটো অভিযোগ নহয়, ইয়াৰ পূৰ্বে আচলতে বহুবাৰ এনেকুৱা ধৰণৰ অভিযোগ আহিছে। আৰু এইবাৰ এই ঘটনা য'ত আচলতে মহিলাগৰাকীয়ে কোনো ধৰণৰ চিকিৎসাৰ ব্যৱস্থা নাপালে, যদি মহিলাগৰাকী এতিয়াও মৃত অৱস্থাত আছে নে মহিলাগৰাকী এতিয়াও জীয়াই আছে সেই কথাকো এই মুহূৰ্তলৈকে আৰক্ষীয়ে নিশ্চিত কৰিব পৰা নাই, কিয়নো তাত আৰক্ষীয়ে চিকিৎসককো লৈ যোৱা নাই। হয় নিশ্চয়কৈ গীতাশ্ৰী, এতিয়ালৈকে আমি নিশ্চিত নহয় যে, আমি পুনৰ দেখুৱাইছোঁ যদি সম্ভৱ হয় ব্লাৰ কৰিবলৈ আমি অনুৰোধ জনাওঁ PCRক, যে মহিলাগৰাকী এতিয়াও স্থানীয় লোকে তেওঁক কাপোৰ প্ৰদান কৰিছিলে, কাপোৰ পিন্ধাই দিছিলে যিহেতু উলংগ অৱস্থাত আছিলে। আমিয়ে কৈছিলোঁ স্থানীয় লোকক যে তাৰ পাছত, যিহেতু আমি পুনৰবাৰ অৱগত কৰিব বিচাৰিছোঁ যে মহিলাগৰাকী কিছু সময় পূৰ্বলৈকে জীৱিত অৱস্থাত আছিলে, তেখেতে নিজৰ ঘৰৰ ফোন নম্বৰ দিছিলে, তেওঁ কোনে অৱস্থা কৰিছিলে সেই সন্দৰ্ভতো স্থানীয় লোকক অৱগত কৰিছে বুলি আমাক জানিবলৈ দিছে। কিন্তু কথাটো সেইটো নহয় গীতাশ্ৰী, গোটেই সমগ্ৰ চিষ্টেমটো, কিয়নো চৰকাৰে বহুখিনি পদক্ষেপ গ্ৰহণ কৰিছে, মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰম্বাৰ কৈ আছে যে এনেধৰণৰ দুখীয়া নিচলা লোকৰ বাবে বিভিন্ন আঁচনি লোৱা হৈছে, আৰু আৰক্ষীক স্মাৰ্ট হ'বলৈ কৈছে, সকলো বিভাগীয় বিষয়াসকলক স্মাৰ্ট হ'বলৈ কৈছে যাতে এনেধৰণৰ ভুক্তভোগীসকলে ন্যায় পায় বা তেওঁলোকে সহায় লাভ কৰে। কিন্তু যোৰহাট নগৰৰ মাজমজিয়াত পথৰ কাষত এগৰাকী উলংগ মহিলা, কাপোৰ পিন্ধি থকাও নহয়, এগৰাকী অতি স্পৰ্শকাতৰ উলংগ মহিলাক শৰীৰত আঘাত লৈ আৰক্ষীৰ, তেওঁলোকে কৈছে যে দেৰিকৈ খবৰ পাইছে, কিন্তু খবৰ পাবলৈ আৰক্ষীক ইমান সময় লাগিল কিয়? তাত মহিলাগৰাকীক স্থানীয় লোকে দেখিছিল, নিশ্চয়কৈ স্থানীয় লোকে আৰক্ষীৰ সৈতে কথা পাতিছিল, স্থানীয় লোকৰ সৈতে যদি পাতে আপুনি কথা পুনৰবাৰ তেওঁলোকক সোধক, আৰক্ষী কেতিয়া তেওঁলোকে ফোন কৰিছিল বা জনাইছিল কেতিয়া আৰক্ষীক, আৰু লগতে এতিয়া কি কৰিম বুলি ভাবিছে মহিলাগৰাকীক, নিশ্চয়কৈ তেওঁলোকে চিকিৎসালয়লৈ লৈ যাব নে এতিয়া ভাবিয়ে আছে নিবলৈ বুলি? হয় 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 নিশ্চয় গীতাশ্ৰী, মই তাৰ পূৰ্বে এটা দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ। যেতিয়া আমি ইয়াত আহি উপস্থিত হৈছিলোঁ, যদি আমি দেখুৱাব পাৰোঁ যে মহিলাগৰাকী কাষত পৰি আছে, আৰু দেখুৱাইছোঁ যে মহিলাগৰাকীৰ চুলি আৰু তেজ ৰেল লাইনৰ কাষৰ যি শিলগুটি আছে সেই শিলগুটিত পৰি থকা আমি দেখিবলৈ পাইছোঁ। আৰু একাংশ লোকে আমাক জানিবলৈ দিছিলে যে মহিলাগৰাকী হয়তো যি তেওঁ আঘাতপ্ৰাপ্ত হৈছিলে হয়তো গড়ালিত সিটো পাৰে হৈছিলে বুলি ধাৰণা কৰা হৈছে, যে কোনো লোকে আনি তেওঁক এই ৰেল লাইনৰ কাষত যাতে কোনো লোকে দেখা নাপায় তাৰ বাবে এই স্থানত পেলাই দিয়া বুলি সন্দেহ কৰা হৈছে। কিয়নো আমি দেখিবলৈ পাইছোঁ মহিলাগৰাকী য'ত পৰি আছে তাৰ পূৰ্বে আমি পুনৰ দেখুৱাইছোঁ যে মহিলাগৰাকীৰ চুলি আমি দেখিবলৈ পাইছোঁ, ব্লাড ষ্টেইন আমি দেখিবলৈ পাইছোঁ, আৰু মহিলাগৰাকী চোঁচৰাই অনা বুলি সন্দেহ কৰা হৈছে, যে এনেধৰণে কোনো লোকে চোঁচৰাই আনিব পাৰে। কিয়নো আমি দেখিবলৈ পাইছোঁ যে এই অংশত, আমি যদি দেখুৱাওঁ যে এই অংশত সেই পথৰ সেই দিশৰ পৰা
কোনো বস্তা বা তেনেধৰণৰ কোনো গধুৰ বস্তু চোচৰাই অনাৰ আমি ইয়াত চিন দেখিবলৈ পাইছোঁ। অৰ্থাৎ মহিলাগৰাকী যি সংঘটিত কৰিছে ঘটনা, যি এনেধৰণে মহিলাগৰাকী মৃত্যুক আঁকোৱালি ল'বলগা হৈছে, সেই ঘটনা হয়তো ইটো পাৰে সংঘটিত হৈছিলে বা ৰাজপথত সংঘটিত হৈছিলে বা কোনো লোকে কাণ্ড সংঘটিত কৰি মহিলাগৰাকী গাড়ীত লৈ আনি ইয়াত হয়তো পেলাইছে, সেয়া তদন্তত পোহৰলৈ আহিব। কিন্তু মূল কথাটো সেইটো নহয় গীতাশ্ৰী, মূল কথাটো হৈছে যে এনেধৰণে কোনো লোকে এনেধৰণে ভুক্তভোগী হ'ব, এগৰাকী মহিলাক এনেধৰণে কোনো লোকে উলংগ কৰি যোৰহাটৰ ৰাজপথত পেলাই থৈ যাব আৰু পাঁচ ঘণ্টা ছঘণ্টালৈকে এনেধৰণে চিৎকাৰ কৰি থাকিব, তেওঁ ঘৰৰ স্থানীয় লোকৰ সৈতে কথা পাতকচোন গৌতম, যে তেওঁলোকে আচলতে আৰক্ষীক খবৰ কেতিয়া দিছিল? হয় দাদা, অকণ আপোনাৰ পৰা জানিব বিচাৰিম যে কেতিয়া দেখা পাইছিলে আপোনালোকে? ৰাতিপুৱা 6টা বজাত গম পোৱা গৈছে। 6টা বজাত যেতিয়া গম পাইছে, ফুল উলংগত আছিলে। উলংগত আমাৰ ওচৰৰ বাইদেউ এজনীয়ে কাপোৰ দিছিল, কাপোৰ ল'বলৈ পৰা নাই, কেলে আঘাত আছে, দুখ পাইছে, মানে সেইটো কাৰণে কাপোৰ ল'ব বিচৰা নাই। মৰি যোৱাৰ পিছতে তাক কাপোৰ দিয়া হৈছে। ঠিক মৰি যোৱা 1 ঘণ্টামান হৈছে তেতিয়ালৈকে জীয়াই আছিলে, আৰু ৰাতিপুৱা 6টা বজাতে এম্বুলেঞ্চক খবৰ দিয়া হৈছিলে। কিন্তু এম্বুলেঞ্চে জনাইছে যে আমাৰ মানুহ নাইকিয়া, এতিয়া আমি যাব নোৱাৰোঁ, আপোনালোকে অকণমান টাইম অপেক্ষা কৰক। গোটেই ডিটেইলটো জনাইছিলে নাই যে মহিলাগৰাকী উলংগ অৱস্থাত ৰাস্তাটো যে পৰি আছে, আঘাত আছে, ডিটেইলছটো জনাইছিলোঁ। কিন্তু তেতিয়া কৈছে যে আমাৰ মানুহ নাইকিয়া, অকণমান টাইম আপোনালোকে অপেক্ষা কৰিব লাগে। কোনোবা স্থানীয় এম্বুলেঞ্চ সেৱা নে 108? আকৌ সুধকচোন হৈ আছিলে, নম্বৰ লিখে দিছে, নম্বৰ ময়ে নোট কৰিছিলোঁ, মোবাইল নম্বৰ। 108ক ফোন কৰিছিলে, 108ক ফোন কৰিছিলে মোৰ ঘৰৰ ওচৰৰ ভণ্টি এজনীয়ে। কিন্তু 108ক 108ে কৈছে যে আমাৰ মানুহ নাইকিয়া, আপোনালোকে অকণমান অপেক্ষা কৰক। কিন্তু অপেক্ষা কৰি কৰি এতিয়া 10টা বাজি পাৰ হৈ গ'ল একেলগে। আৰক্ষীক কেতিয়া খবৰ দিছে? আৰক্ষীক খবৰ দিয়া নাছিলোঁ, কিন্তু আৰক্ষীক পিছত জনাইছোঁ বুলি কৈছে। কিন্তু কোনে জনালে সেইটো ক'ব পৰা নাছিলোঁ। মই ঘৰলৈ তেতিয়া গুচি গৈছিলোঁ, ঘৰৰ পৰা আহি আৰু দেখিছোঁ যে আপোনালোকৰ মানুহ মিডিয়া আহি পাইছে। কিমান লুপ হল আছে এনেকুৱা এটা অৱস্থাত মহিলাগৰাকী পৰি থকা বুলি কোৱাৰ পিছতো 108ৰ বুলি কৈছে, তেওঁলোকে 108ক ফোন কৰিছে, 108ৰে কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰিলে, ঘণ্টাৰ পিছত ঘণ্টা পাৰ হ'ল, মহিলাগৰাকীৰ কাষত কোনো এগৰাকী উপস্থিত নহ'ল, আৰু 108ে হয়তো এনেকুৱা ধৰণৰ কথাখিনি জানি হয়তো আৰক্ষীক নিজে খবৰ দিবলৈ পাৰিলেহেঁতেন, স্থানীয় লোকে কোনোবা আৰক্ষীক খবৰ দিয়া বুলি কৈছে। কিন্তু গোটেই চিষ্টেমটোৱে যেন কেৰুণ লগা, এনেকুৱা ঘটনা এটা, এনেকুৱা ক্ৰাইম এটা, অপৰাধজনিত ঘটনা এটাই গোটেইখন জল জল পটপট কৰি ওলাই ৰাখি দিছে। হয় হয় নিশ্চয়কৈ গীতাশ্ৰী, আমি পুনৰবাৰ অৱগত কৰিব বিচাৰিছোঁ যে এটা কোঅৰ্ডিনেশ্যনৰ ব্যৱস্থা কৰা হৈছিলে, যে যিয়ে প্ৰথমতে খবৰটো পাব 108ে পাইছে, 108ে আৰক্ষীক জনাব, যদিহে এনেধৰণৰ ঘটনা হয়, অপৰাধজনিত ঘটনা হয়, তেওঁলোকে জনাব লাগে, 108 আহিব, স্থানীয় থানাক জনাব, তেনে এটা ব্যৱস্থা আছিলে। কিন্তু পুৱা 5 বজাৰ পৰা 10 বজালৈকে 5 ঘণ্টা উকলি গ'ল। কিন্তু বৰ্তমান আমি অহাৰ পিছত আৰক্ষী আহি ইয়াত উপস্থিত হৈছে, আৰক্ষীয়ে জনাইছে যে তেওঁলোকে গম নাপায়, কিছু সময় পূৰ্বেহে তেওঁলোকে জানিব পাৰিছে। গতিকে যিটো যোগসূত্ৰ বা কোঅৰ্ডিনেশ্যন, অৰ্থাৎ আৰক্ষীৰ সৈতে যিটো সম্পৰ্ক থাকিব লাগে স্থানীয় জনসাধাৰণৰ, কিয়নো আমি ইয়াৰ পূৰ্বে দেখা পাইছিলোঁ যে আৰক্ষীয়ে বহু খবৰ তাৎক্ষণিকভাৱে লাভ কৰে, কিন্তু শেহতীয়াকৈ আমি 3-4 মাহত দেখিবলৈ পাইছোঁ যে যোৰহাটত সেই পৰিৱেশ নাই, যোৰহাট আৰক্ষীয়ে বহু খবৰ নাপায়, আৰু তাৰ ফলতে নগৰখনত তেনেধৰণৰ অপৰাধজনিত ঘটনা ব্যাপক ৰূপত বৃদ্ধি পাবলৈ ধৰিছে। আৰু আজি হয়তো সকলো সীমা চেৰাই গ'ল, আমি চুৰি ডকাইতি এইবিলাকৰ কথা নকওঁ, এগৰাকী মহিলা ৰাজপথৰ কাষত উলংগ অৱস্থাত 5 ঘণ্টা ধৰি পৰি থাকিলে, আৰু পৰি তেওঁলোকে চিৎকাৰ কৰি মহিলাগৰাকীয়ে কিছু সময় পূৰ্বে মৃত্যুক আঁকোৱালি ল'লে। কিন্তু এই মুহূৰ্তত আৰক্ষী আহিছে, এতিয়ালৈকে এম্বুলেঞ্চৰ খবৰ নাই, সংশ্লিষ্ট যিসমূহ কৰ্তৃপক্ষে ব্যৱস্থা ল'ব লাগে তেওঁলোকৰ কোনো খবৰ নাই, আৰু স্থানীয় লোকে কি কৰিব? এনেধৰণৰ যিসমূহ ঘটনাত তেওঁলোকে কেৱল অৱগত কৰিব পাৰে, মহিলাগৰাকী উলংগ অৱস্থাত আছিলে, তেওঁলোকে স্থানীয় লোকে মহিলাগৰাকীক কাপোৰ দিছে, কাপোৰৰ ব্যৱস্থা কৰিছে, পানী খুৱাইছে, যিখিনি প্ৰাথমিক চিকিৎসা দিব লাগে সেয়া দিছে, আৰু এগৰাকী সুনাগৰিক হিচাপে এই স্থানীয় লোকসকলে তাতকৈ আৰু কি বেছি কৰিব? কিন্তু যিসকল দায়িত্বপ্ৰাপ্ত, যিসকলে চৰকাৰী ধন প্ৰতি মাহে লাভ কৰি আছে, তেওঁলোকৰ দায়িত্ব কেনেকুৱা হ'ব লাগে? কিয় তেওঁলোকৰ নেটৱৰ্কিঙৰ ব্যৱস্থা ইমান বেয়া? প্ৰশ্ন আমি সুধিবলৈ আচলতে বাধ্য হৈছোঁ যে তেওঁলোকে খবৰ নাপায় নেকি এনেকুৱা ঘটনা এটা ঘটাৰ লগে লগে? একো একোটা অঞ্চলত আৰক্ষীৰ কোনো খবৰ লোৱাৰ ব্যৱস্থাই নাই নেকি? তেনেহ'লে কিহৰ বাবে আছে আৰক্ষীৰ চকী? আমি এই প্ৰশ্ন সুধিবলৈ আচলতে বাধ্য হৈছোঁ, কিয়নো ঘণ্টাৰ পিছত ঘণ্টা হয়তো চিকিৎসাৰ অভাৱত ৰৈ মহিলাগৰাকীয়ে হয়তো ইতিমধ্যে, আমি চিকিৎসকে নোপোৱালৈকে আমি ক'ব নোৱাৰোঁ আনুষ্ঠানিকভাৱে, মহিলাগৰাকীয়ে হয়তো যিধৰণে সন্দেহ কৰা হৈছে যে প্ৰাণ হেৰুৱাইছে। আমি আৰক্ষীক এতিয়া পুনৰ আপুনি যদি পাৰে আপুনি সোধক, মহিলাগৰাকী জীৱিত অৱস্থাত আছে নে মহিলাগৰাকী ইতিমধ্যে প্ৰাণ ত্যাগ কৰিছে? হয় মই জানিবলৈ চেষ্টা কৰিম, কিন্তু গীতাশ্ৰী ইয়াৰ পূৰ্বে মই কৈ লওঁ যে মুখ্যমন্ত্ৰীগৰাকীয়ে যোৰহাটৰ এই ব্যৱস্থাৰ ওপৰত কিন্তু হস্তক্ষেপ কৰাটো অতিকৈ প্ৰয়োজন হৈ পৰিছে, নহ'লে ইয়াতকৈও শোচনীয় অৱস্থা যিকোনো মুহূৰ্তত ঘটিব পাৰে।
গতিকে এই ঘটনাটো যদি তদন্ত হয় যে পুৱা পাঁচ ছয় বজাতে এগৰাকী মহিলা উলংগ অৱস্থাত পৰি থকাটো স্থানীয় লোকে উদ্ধাৰ কৰাৰ পিছতো দহ বজালৈকে আৰক্ষী কিয় নাপালেহি বা 108 কিয় নাপালেহি বা মহিলাগৰাকী বৰ্তমানো জীৱিত নে মৃত আমি নিশ্চিত কৰিব নোৱাৰোঁ কিয়নো মই চিকিৎসক নহয় কিন্তু মহিলাগৰাকী আমি যেতিয়া দেখিছোঁ যে কোনো শৰীৰৰ কোনো তেওঁলোকে লৰচৰ কৰা নাই বা উশাহ নিশাহৰ কোনো চিন দেখা নাই আমি ধাৰণা কৰিছোঁ স্থানীয় লোকে ধাৰণা কৰিছে যে মহিলাগৰাকী ইতিমধ্যে হয়তো মৃত্যু হৈছে কিন্তু ছয় বজাতে যেতিয়া খবৰ দিয়া হৈছে তেতিয়া যদি এম্বুলেঞ্চ আহিলেহেঁতেন বা আৰক্ষীয়ে তৎপৰতা ব্যৱস্থা যদি ললেহেঁতেন বা সেই কোৰ্ডিনেশ্যন বা যোগসূত্ৰটো যদি থাকিলেহেঁতেন কোৰ্ডিনেশ্যন যোগসূত্ৰ যে নাই এক প্ৰকাৰ এনেকুৱা ঘটনা এটা কিন্তু উদঙাই দিছে এতিয়া প্ৰশ্ন সন্মুখীন নিশ্চয় হ'ব আৰক্ষী বিভাগ আৰু স্বাস্থ্য বিভাগ যিয়ে 108ত খবৰ দিয়া বুলি তেওঁলোকে যিহেতু কৈছে স্থানীয় লোকসকলে আমি এই মুহূৰ্তত বিদায় ল'ম আমি পৰৱৰ্তী খবৰত এই গোটেই ঘটনা আমি লৈ যাম দৰ্শকলৈ আগবঢ়াই প্ৰতিটো মুহূৰ্তৰ খবৰ লৈ যাম মহিলাগৰাকী জীৱিত আছে নে মৃত আছে আৰক্ষীৰ সৈতে আমাৰ সাংবাদিকে কথা পাতিব এই মুহূৰ্তত মই বিদায় ল'ম আপোনাৰ পৰা গৌতম পৰৱৰ্তী খবৰ নগাঁৱত চি এ জিৰ দল আৰু নগাঁৱত উপস্থিত হোৱা মাত্ৰকে আৰক্ষীৰে সংঘাত হৈছে চি এ জিৰ দলটোৰ কেন্দ্ৰীয় চৰকাৰে আবণ্টন দিয়া ছাত্ৰবৃত্তিৰ কেলেংকাৰীৰ তদন্তৰ বাবে নগাঁৱলৈ আহিছে দলটো আৰু সংখ্যালঘু ছাত্ৰবৃত্তিৰ নামত আবণ্টিত কোটি কোটি টকাৰ খেলি মেলি হোৱাৰ অভিযোগৰ পাছতে চি এ জিয়ে আৰম্ভ কৰিছে এতিয়া তদন্ত তদন্তকাৰী দলক নগাঁও আৰক্ষীয়ে সহযোগ নকৰাৰো অভিযোগ উত্থাপন হৈছে চি এ জিৰ দলটোক ভুৱা তদন্তকাৰী বিষয়া বুলি সন্দেহ কৰিছে নগাঁও আৰক্ষীয়ে আমি জ্যেষ্ঠ সাংবাদিক নীলোৎপলৰ সৈতে সংযুক্ত হৈছোঁ নগাঁৱৰ পৰা নীলোৎপল নগাঁও যে চি এ জিৰ দল আহি উপস্থিত হৈছে আৰু কেন্দ্ৰীয় চৰকাৰে আবণ্টন দিয়া ছাত্ৰবৃত্তিৰ কেলেংকাৰী তদন্ত কৰিছে কিমান দূৰ আগবাঢ়িছে তদন্ত নিশ্চয় গীতাশ্ৰী আমি নিউজ 18 অসম নৰ্থ ইষ্টে আমি সংখ্যালঘু ছাত্ৰবৃত্তিত যি ভুৱা শিক্ষানুষ্ঠানৰ নাম সোমাই পৰিছিলে আমি সেই বিষয়ে প্ৰথম আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আমাৰ বাতৰিৰ ভিত্তিতে এইবাৰ সংখ্যালঘু ছাত্ৰবৃত্তি যিটো পষ্ট মেট্ৰিক যিটো সংখ্যালঘু যিটো মাইনৰিটি স্কলাৰশ্বিপ দিয়া হয় সেই মাইনৰিটি স্কলাৰশ্বিপ বন্ধ কৰি দিয়া হৈছিলে আৰু তাৰপিছত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে নগাঁৱৰ এখন হোটেল বিদিশাত আমি দেখুৱাইছোঁ হোটেল বিদিশাত 501 নম্বৰ কোঠাত বৰ্তমান কেগৰ দল আহিছে চি এ জিৰ দল আহিছে আহি তেওঁলোকে বাহৰ পাতিছে আৰু নগাঁৱৰ বিভিন্ন শিক্ষা খণ্ডসমূহত তেওঁলোকে তদন্ত চলাইছে বিভিন্ন খেলি মেলি পাইছে বুলি গম পাইছোঁ যি নগাঁৱৰ জুৰীয়া ৰূপহী কঠীয়াতলী কলিয়াবৰ বিভিন্ন যি শিক্ষাখণ্ড আছে বাজিয়াগাঁও বা খাগৰিজান এইসমূহ শিক্ষাখণ্ডত যি সংখ্যালঘু ছাত্ৰবৃত্তিৰ মাজত যি কেলেংকাৰী হৈছে বিভিন্ন যি ভুৱা শিক্ষানুষ্ঠানৰ নাম কমাইছে তাক লৈ বৰ্তমান চি এ জিৰ দলটোৱে বৰ্তমান তদন্ত কৰিছে আমি ইয়াত আমি এটা কথা ক'ব লাগিব যে বৰ্তমানো বহু প্ৰধান শিক্ষক বৰ্তমান জেৰাৰ সন্মুখীন হ'ব পাৰে বহু প্ৰধান শিক্ষকে ভুৱা নাম দি ভুৱা তথ্যৰে তেওঁলোকে ছাত্ৰৰ নাম সোমোৱাইছিলে বিভিন্ন জুনিয়ৰ কলেজ আৰু বৰ্তমান যিহেতু পষ্ট মেট্ৰিক কৰি আছে গতিকে জুনিয়ৰ কলেজ আৰু হায়াৰ ছেকেণ্ডেৰীসমূহত তেওঁলোকে তদন্ত কৰি আছে অহা 14 আগষ্টৰ পৰা তেওঁলোকে বিভিন্ন বিদ্যালয়সমূহত তেওঁলোকে তদন্ত কৰিব আৰু আটাইতকৈ আচৰিত কথাটো হ'ল যে অপৰাধীক ধৰিব নোৱাৰা অপৰাধ নিয়ন্ত্ৰণ কৰিব নোৱাৰা নগাঁও আৰক্ষীয়ে যি নগাঁও বৰ্তমান ড্ৰাগছৰ ঘাটিত পৰিণত হৈছে সেই ড্ৰাগছৰ ঘাটি নিয়ন্ত্ৰণ কৰিব নোৱাৰা নগাঁও আৰক্ষীয়ে চি এ জিৰ দলটোক ওলোটাই তেওঁলোকে আহি পেলাই হাৰাশাস্তি কৰা আমি কালি দেখিছিলোঁ তেওঁলোকে চি এ জিৰ দলটো প্ৰকৃত হয় নে নহয় তেওঁলোকৰ আই কাৰ্ড পৰীক্ষা কৰিছিলে তেওঁলোকৰ পৰিচয় পৰীক্ষা কৰিছিলে গতিকে এই কথাই তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে কিন্তু আমি এটা কথা ক'ম সেই বিষয়টো এটা অন্য বিষয় কিন্তু নগাঁৱত বৰ্তমান যি আমি যি আমি নিজে যদি অসম নৰ্থ যি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে নগাঁও বা অসমত যি আমি যি যোৰহাটৰ সত্ৰীয়া মহাবিদ্যালয়ৰ নামতো যি সংখ্যালঘু ছাত্ৰবৃত্তি আবণ্টিত হোৱাৰ কথা আহিছিলে সেইসমূহ দিশত কিন্তু বৰ্তমান কেন্দ্ৰীয় চৰকাৰ চকু পৰিছে আৰু কেন্দ্ৰীয় চৰকাৰে কেগৰ চি এ জিৰ এটা দল নগাঁৱলৈ প্ৰেৰণ কৰিছে নগাঁৱত তেওঁলোকে তদন্ত কৰি আছে গীতাশ্ৰী আৰু এই কথা ক'ব লাগিব যে গোটেই খণ্ডটো গোটেই ঘটনাটো আচলতে প্ৰথমে পোহৰলৈ আনিছিলোঁ আমি নিউজ 18 অসম নৰ্থ ইষ্টে কি ধৰণে ছাত্ৰবৃত্তিৰ নামত হৈছে ব্যাগুম কেলেংকাৰী এতিয়া কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা চকুত পৰা ঘটনাটো চি এ জিৰ দলে এতিয়া তাত তন্ন তন্নকৈ বিভিন্ন দিশ চাইছে ধন্যবাদ জ্ঞাপন কৰিছোঁ নীলোৎপল ইয়াৰে সৈতে সময় হ'ল এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।